নমস্কার বন্ধু বান্ধবী সকল, স্বাগতম জানাইছো আপোনালোক সকলোকে পুনৰ অন্য এটি ভিডিওলৈ। অসমৰ এজন জনপ্ৰিয় কৌতুক অভিনেতা, সকলোৱে এখন চিনাকি মুখ, অতুল পাচনীৰ আছে এটি বেয়া খবৰটো শুনিলে আপোনালোকৰো বেয়া লাগিব। ভবাই নাছিলোঁ যে জনপ্ৰিয় অভিনেতাজনৰ এনেকুৱা অৱস্থা হ'ব। আহকচোন এতিয়া অতুল পাচনীৰ দুখৰ খবৰটোনো কি জানো। জনপ্ৰিয় অভিনেতা অতুল পাচনী বহুতো চিনেমা আৰু ছিৰিয়েলত অভিনয় কৰিছিল। এই অভিনয়ে সকলোৰে মন জয় কৰিবলৈ সক্ষম হৈছিল। অতুল পাচনীদেৱৰ বেয়া খবৰটো হৈছে তেওঁ আৰ্থিকভাৱে বহুত দুৰ্বল হৈ পৰিছে, সেয়েহে বহুত বেছি তেওঁ ভাগি পৰিছে। সঁচাকৈ বন্ধু বান্ধৱীসকল, অসমৰ শিল্পীসকল আৰ্থিকভাৱে দুৰ্বল হৈ পৰাটো এটি চিন্তনীয় বিষয় হৈ পৰিছে। আনহাতে চৰকাৰেও তেওঁক আৰ্থিকভাৱে সহায় কৰিছে, পাৰিলে আমিও তেওঁক অলপ সহায় কৰিব লাগে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আছিল ইমানেই। আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে, তেন্তে প্লিজ এটা লাইক কৰি দিব আৰু কমেণ্ট কৰি দিব। আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব।